অকমানি কথা মাল নাইকিয়া কথাটো অকণমান কথা মগজনৰ মাল নাইকিয়া কথাটো অকণমানি কথা নেকি মগজৰ এটামানক মাল নাইকিয়া বুলি কব মগ অকমান কথা কি শুনক কি শুনক অসমীয়া লোৱা হয় নাই মগজন মাল নাইকিয়া বুলি কেনে কবি তই ক'ত পাৰিজন কবি এই যিজন মেৰাপানী মাছমজিয়াত থকা অজয় জয়ছোৱাল সম্ভৱতঃ তেওঁৰ নামটো তেওঁৰ দোকানত বজাৰ কৰিবলৈ যাওঁতে তেওঁ বস্তু বাহানি ক্ৰিয়ে কিনি থাকোঁতে এটা কথা ক'লে যে তোমাৰ মগজত মাল নাই নেকি সেই শব্দটো তেওঁক নহয় গোটেই আমাৰ অসমীয়া জাতিটো এটা মাথাত ধৰা শব্দ ব্যৱহাৰ কৰিছে আৰু তেওঁ আজি আমি কিছুদিনৰ পৰা দেখিছোঁ যে অসমত বহিৰাগতৰ যিসকলৰ দপদপনি সেই দপদপনি আমি ভাবিছিলোঁ মেৰাপানীত নিষ্ক্ৰিয়তা আছে তেওঁলোকে এই গোপনে গোপনে যিটো অভিসন্ধি কৰি থাকে যে সময় পালে সুযোগ পালেই মানুহক দাবী ধমকি অসমীয়া মানুহক দিয়া যিটো প্ৰক্ৰিয়া সেইটো নিৰ্মূল কৰাৰ কাৰণে আমি সংগঠনসকলে যিখিনি কৰিছোঁ কৰিছোঁৱেই তাৰপৰা প্ৰশাসনেও তেওঁ এটা সজাগতামূলক কাম কৰিব লাগে সেইটো দায়বদ্ধতাৰে কাম কৰাটো আমি নজি দেখা পোৱা হোৱা নাই তাৰ উপৰি কথা হ'ল যেতিয়াই আমাৰ অসমীয়া মানুহক তেনেকুৱা ধৰণৰ ব্যৱসায় কৰে তাৰপিছতে তেওঁলোকে সামা বিচাৰি পানী এটা মোহ পোলুঙা কাম কৰে সেইটো আমাৰ দৃষ্টান্তমূল দৃষ্টি হৈছে লগতে আমি কওঁ যে মেৰাপানী শান্তিপ্ৰিয় স্থান ইয়াত ব্যৱসায় কৰিবলৈ আহিছে ব্যৱসায় কৰক গতিকে অসমীয়া মানুহক যাতে কোনো ধৰণৰ অশালীন মন্তব্য বা বেয়া ব্যৱহাৰ নকৰে তাৰ প্ৰতিও আমি অনুৰোধ জনাওঁ যে ব্যৱসায় কৰিবলৈ হৈছে তোমালোকে ব্যৱসায় কৰা তেওঁ বিহাৰী সম্প্ৰদায় হৈ দুটকা পইচা হৈ যদি মানুহৰ মন মগজুত ধৰি কথা কয় সেইটোতো আমি কোনো ধৰণৰ সহ্য কৰি থকা বিষয় নহয় গতিকে এই বিষয়টো প্ৰশাসনক দৃষ্টিগোচৰ কৰিবলৈ মই আহ্বান জনাইছোঁ লগতে আমি শান্তি হিচাপেই থাকিব বিচাৰোঁ আমি সংগঠনৰ প্ৰক্ৰিয়া ফল পাওঁ আমি শান্তিত থাকিব বিচাৰোঁ যদি অশান্তি কৰিবলৈ আকৌ বাৰে বাৰে আমাক উচতনি দি থাকে তেতিয়াহ'লে অশান্তি হ'বলৈও আমি বাধ্য হ'ম নাই তেখেতে অক'পতে স্বীকাৰী কৰিছে যে হয় মই কৈছিলোঁ যে তেওঁ এটা কিবা চেণ্টিমেণ্ট থকাৰ কাৰণে সেই বিষয়টো কোৱাটো বুলি তেওঁ অক'পতে স্বীকাৰ কৰিছে স্বীকাৰ কৰি তেওঁক ক্ষমা কৰিছে লগতে আমাকো ক্ষমা কৰিছে সেমাটোৱে আচলতে সৰ্বশ্ৰেষ্ঠ বিষয় নহয় যে ভুল এটা কৰি যাব আকৌ সেমা বিচাৰি থাকিব সেনেকুৱা ধৰণৰ নহয় গতিকে তেনেকুৱা আগলৈ নহওক আমাৰ ইয়াত যথেষ্ট বিহাৰী মাৰোৱাৰী সম্প্ৰদায় আছে আমি একেলগেই থাকোঁ গতিকে বিহাৰী সম্প্ৰদায় সেই বে বেপাৰীবিলাকে কিছু বেপাৰী আছে তেওঁলোকৰ দম্ভ অহংকাৰ ইয়াত মেৰাপনীত থাকি দিনদিনে বাঢ়িছে ইয়ালৈ আহোঁতে কিন্তু ফুটা কৰি এটাও লৈ নাহে ইয়াত আহি বেপাৰ বাণিজ্য কৰি তেওঁলোকে দালান বনাই আছে বনাই লৈ পিনে অসমীয়া মানুহৰ ওপৰতে তেওঁলোকে তিৰস্কাৰ মন্তব্য কৰে সেইটো আমি সহ্য কৰাৰ বিষয়ে একেবাৰে মুঠেই নহয় বজাৰ কৰিবলৈ আহোঁতে এজন এখন মানে আপোনাৰ বিহুৱাৰী সম্প্ৰদায়ৰ লোকৰ দোকান হয় তেখেতে তাত মই বস্তু ল'বলৈ যাওঁতে তেখেতে মোক বস্তুটো দিওঁতে মোক মানে অলপ মগজুত ধৰি কথা ক'লে সেই কথাষাৰ কোৱাৰ বাবে মোৰ অলপ অন্তৰত দুখ পাইছোঁ মই আমি অসমীয়া হৈ আজি অসমত আমাৰ একো স্থিৰ নাইকিয়া হৈছে সেই গতিকে মই আহি মোৰ লগৰ বন্ধুকেইজন আমাৰ অনুসূচী অনুসূচী জাতি ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ সংসদৰ সংগঠনৰ আমাৰ বন্ধুত্বকেইজনৰ লগত আহি দুখ প্ৰকাশ কৰাৰ বাবে তেওঁলোক গৈ তেখেতে তেখেতৰ দোকানত গৈ আমাৰ যি অনা অসমীয়াৰ অস্থিৰতা নাইকিয়া হৈছে সেই কথাখিনি গৈ সিহঁতক দোকানত গৈ অলপ হেৰি কৰাৰ বাবে তেখেতে আমাক দুখ স্বীকাৰ কৰিলে তেখেতে দোকানীজনে আমি আৰু আন জিলাতো দেখিছোঁ শিৱসাগৰতো দেখিছোঁ তেনেকুৱা কাণ্ড কৰিছে আমাৰ ইয়াতো দেখি এতিয়া বৰ্তমান হ'বলৈ ধৰিছে এইবিলাক নোহোৱাৰ কাৰণ নহ'ব কাৰণে মই অসম চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলপ চাওক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ